পুনৰ চৰ্চালৈ মণিপুৰ। ধন্য হল অৰুণাচল প্ৰদেশ, পিছে উপেক্ষিত হৈ ৰল মণিপুৰ। মোদী আৰু মণিপুৰক লৈ আকৌ আৰম্ভ বিতৰ্ক। অষ্টলক্ষ্মীত অন্তৰ্ভুক্ত নহল মণিপুৰ। মোদীৰ ভ্ৰমণৰ পাছতে দেশজুৰি এতিয়া সৰব আলোচনা। নমস্কাৰ, আপোনালোকে চাই আছে প্ৰাগ নিউজ ডিজিটেলৰ বিশেষ অনুষ্ঠান প্ৰাগ ফোকাস। বিগত নবছৰত 62 বাৰ উত্তৰ পূৰ্বাঞ্চল ভ্ৰমণ কৰিছে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে। পুনৰ দুদিনীয়া কাৰ্যসূচী হাতত লৈ অসম অৰুণাচল প্ৰদেশ ভ্ৰমণ কৰি উভতিল প্ৰধানমন্ত্ৰীগৰাকী। অসম তথা উত্তৰ পূৰ্বাঞ্চলৰ কেইবাটাও গুৰুত্বপূৰ্ণ প্ৰকল্প দেশৰ বাবে উচৰ্গা কৰাৰ লগতে কেইবা কোটি টকাৰ প্ৰকল্পৰ আধাৰশিলা স্থাপন কৰিলে প্ৰধানমন্ত্ৰীগৰাকীয়ে। উল্লেখযোগ্য যে অসম অৰুণাচলৰ লগতে প্ৰধানমন্ত্ৰীগৰাকীয়ে শনিবাৰে ইটানগৰৰ পৰাই মণিপুৰৰ প্ৰায় 3500 কোটি টকাৰ প্ৰকল্পৰ ভাৰ্চুৱেলি উদ্বোধন কৰাৰ লগতে কেইবাটাও উন্নয়নমূলক কামৰ আধাৰশিলা স্থাপন কৰে। মোদীৰ এই অসম অৰুণাচল ভ্ৰমণৰ পাছতেই পুনৰ চৰ্চালৈ আহিছে গোষ্ঠীগত সংঘৰ্ষই জুৰুলা কৰা মণিপুৰৰ প্ৰসংগ। কংগ্ৰেছে পূৰ্বৰ পৰাই অভিযোগ কৰি আহিছে যে মণিপুৰ হৈছে বিজেপিৰ ঘৃণাৰ ৰাজনীতিৰ পৰীক্ষাগাৰ। মণিপুৰৰ পৰা ভাৰতজোৰো ন্যায় যাত্ৰা আৰম্ভ কৰাৰ সময়ত ৰাহুল গান্ধীয়েও ঠিক তেনেদৰেই মন্তব্য কৰিছে। নৰেন্দ্ৰ মোদী বিজেপিৰ বাবে মণিপুৰ ভাৰতৰ অংগ নহয় বুলি বহু সময়ত বিজেপিক সমালোচনাও কৰি আহিছে বিৰোধী দল কংগ্ৰেছে। মণিপুৰ সন্দৰ্ভত বিজেপিক কৰা কঠোৰ সমালোচনা তেতিয়াৰ পৰাই তীব্ৰ হৈ পৰিছিল যেতিয়া মানৱ সমাজক লজ্জাজনক কৰা এটা ভিডিঅ'ত দেখা গৈছিল যে দুগৰাকী কুকি মহিলাক উলংগ কৰি একাংশ লোকে সমতল উলিয়াইছিল। ভিডিঅ'টোৱে সমগ্ৰ দেশবাসীকে হতাশ কৰি তুলিছিল। আচলতে সেই ঘটনাই সমগ্ৰ উত্তৰ পূবকে বিশ্ববাসীৰ মাজত কলংকিত কৰি তুলিছিল বুলি ক'লেও ভুল কোৱা নহ'ব। কালি পুনৰ এক্সত এটা পোষ্ট কৰি কংগ্ৰেছৰ জয়ৰাম ৰমেশে প্ৰশ্ন কৰে যে প্ৰধানমন্ত্ৰীয়ে এতিয়ালৈকে হিংসাত্মক প্ৰভাৱত আক্ৰান্ত মণিপুৰ ভ্ৰমণৰ বাবে কিয় সময় নাপালে। কাজিৰঙাৰ ভিতৰত হাতী আৰু জীপ ছাফাৰী লোৱাৰ ফটো প্ৰধানমন্ত্ৰীয়ে ছ'চিয়েল মিডিয়া প্লেটফৰ্মত শ্বেয়াৰ কৰাৰ পাছতে জয়ৰাম ৰমেশে এই পোষ্টটো প্ৰকাশ কৰিছে। তেওঁ কয় যে প্ৰধানমন্ত্ৰীয়ে বিভিন্ন ভ্ৰমণৰ মাজতে কাজিৰঙাত উপস্থিত হোৱাত আমি আনন্দিত। অৱশ্যে কাজিৰঙাৰ বাহিৰে ভাৰতৰ উত্তৰ পূবৰ বিভিন্ন প্ৰান্তত ক্ৰমাৎ অশান্ত পৰিস্থিতিৰ ওপৰত তেওঁৰ বাবে আছে 4টা প্ৰশ্ন। কংগ্ৰেছে অভিযোগ কৰে যে চীনা সৈন্যই ভাৰতীয় নাগৰিকক চৰণীয়া পথত প্ৰৱেশৰ পৰা বঞ্চিত কৰি আহিছে আৰু ভাৰতীয় তহলদাৰী বাহিনীক প্ৰকৃত নিয়ন্ত্ৰণ ৰেখাৰ কৌশলগত স্থানত প্ৰৱেশৰ পৰা বঞ্চিত কৰি আহিছে, যিবোৰ স্থানত পূৰ্বতে বাধাহীন প্ৰৱেশ আছিল। জয়ৰাম ৰমেশে লগতে উল্লেখ কৰে যে 2022 চনত খোদ অৰুণাচল প্ৰদেশৰ বিজেপিৰ এজন সংসদে চীনৰ পিপলছ লিবাৰেশ্যন আৰ্মীয়ে 19 বছৰীয়া মিৰাম তেৰণক অপহৰণ কৰি 10 দিনৰ বাবে অত্যাচাৰ কৰাৰ অভিযোগ উত্থাপন কৰিছিল আৰু এই অভিযোগৰ সন্দৰ্ভত প্ৰধানমন্ত্ৰীয়ে কি উত্তৰ দিব, এই প্ৰশ্ন কৰে জয়ৰাম ৰমেশে। এইবাৰো প্ৰধানমন্ত্ৰীয়ে এতিয়ালৈকে মণিপুৰ ভ্ৰমণৰ সময় বিচাৰি নাপালে কিয় বুলিও প্ৰশ্ন কৰে জয়ৰাম ৰমেশে। জ্যেষ্ঠ কংগ্ৰেছ নেতাগৰাকীয়ে কয় যে প্ৰায় এবছৰ ধৰি মণিপুৰত গৃহযুদ্ধৰ দৰে পৰিস্থিতিৰ সৃষ্টি হৈ আছে। ভয়াৱহ হিংসাত শতাধিক লোকৰ মৃত্যু হৈছে, লাখ লাখ লোক গৃহহাৰা হৈছে, বস্ত্ৰহাৰা হৈছে। সম্প্ৰদায় ভিত্তিক হিংসাত্মক সংঘাত অব্যাহত আছে আৰু প্ৰশাসনৰ পতন ঘটিছে। 7 মাৰ্চতো মৰেহত 2জন যুৱকক প্ৰহাৰ কৰা হৈছে আৰু 8 মাৰ্চত ভাৰতীয় সেনাৰ কনিষ্ঠ আয়ুক্ত বিষয়া কনচাম খেৰা সিঙক থৌবাল জিলাৰ ঘৰৰ পৰাই সন্ত্ৰাসবাদীয়ে অপহৰণ কৰিছে। তাৰ পাছতো মণিপুৰ ভ্ৰমণ কৰিবলৈ বা আনকি ৰাজ্যখনৰ মুখ্যমন্ত্ৰী আৰু আন ৰাজনৈতিক দলৰ সৈতে কথা পাতিবলৈ মোদীয়ে কিয় সময় নাপালে বুলি মুকলিকৈ প্ৰশ্ন কৰিলে জয়ৰাম ৰমেশে। কংগ্ৰেছ নেতাগৰাকীয়ে ফ্ৰণ্টিয়াৰ নাগালেণ্ড টেৰিটৰী সৃষ্টি কৰাক লৈ বিভিন্ন নগাগোটৰ প্ৰতিবাদ আৰু সাধাৰণ নাগৰিকৰ ওপৰত উগ্ৰপন্থীৰ আক্ৰমণৰ কেইবাটাও দৃষ্টান্তৰ কথাও এক্সৰ পোষ্টত উল্লেখ কৰে আৰু প্ৰধানমন্ত্ৰীৰ পৰা উত্তৰ বিচাৰে। দেশৰ ৰাজনৈতিক প্ৰেক্ষাপটত এতিয়া চৰ্চালৈ আহিছে জয়ৰাম ৰমেশৰ এই বিশেষ টুইটটো। সমানে মোদীৰ অসম অৰুণাচল ভ্ৰমণৰ পাছতেই পুনৰ পাগত উঠিছে জ্বলি থকা মণিপুৰৰ সুপ্ত কাহিনীবোৰ। অৱশ্যে নিৰ্বাচনী ভোটযুদ্ধত
পৰৱৰ্তী সময়ত এই ইস্যু কংগ্ৰেছে কিদৰে ৰাজ্যৰ মাজলৈ নিবলৈ সক্ষম হ'ব অথবা বিজেপিয়ে ইয়াৰ সৈতে কিদৰে মোকাবিলা কৰিব সেয়া যথাসময়ত হ'ব লক্ষণীয়। নিউজ টেক্স ৰিপৰ্ট, প্ৰাগ নিউজ ডিজিটেল।